প্ৰথম স্থান দখল কৰিছে শোণিতপুৰৰ ঢেকীয়া জুলুৰ হৃদম ঠাকুৰীয়াই আৰু এই মুহূৰ্তত হৃদম আছে আমাৰ সৈতে আমি তেওঁৰ মনৰ ভাৱ জানিব চেষ্টা কৰিম প্ৰথম স্থান মেট্ৰিকত প্ৰথম স্থান সেয়া সকলোৰে এটা সপোন থাকে কেনেকুৱা সপোন বুলি ক'বলৈ গ'লে মই ৰেংকৰ পিছলৈ দৌৰা নাছিলো পঢ়ি গৈছিলো পঢ়োতে যেতিয়া পৰীক্ষা দিলো ভাবিছিলো যে এটা ভাল ৰেংক আহিব পাৰে কিন্তু ফাৰ্ষ্ট ৰেংক মোৰ কাৰণে আন এক্সপেক্টেড বুলিয়ে ক'ব পাৰি তথাপিও আহিল ভাল লাগিল এতিয়া মোৰ

ক'ত টু ইয়াৰ্ছ কোচিং কৰি আছোঁ জে ডিবলি মেইনছ কলেজ এডভান্সৰ কাৰণে যদিও মই ইঞ্জিনিয়াৰিঙৰ কাৰণে কৰি আছোঁ তথাপিও ইঞ্জিনিয়াৰিং মোৰ সপোন নহয় মই আচলতে বেচিক ছাইন্স পঢ়িব বিচাৰোঁ তাৰ কাৰণে আই আই চি বেংগলোৰ বুলি এখন ইনষ্টিটিউট আছে তাত ফিজিক্সত মই বেচলাৰ ডিগ্ৰীটো ল'ব বিচাৰোঁ তাৰপিছত এখন ভাল ইনষ্টিটিউটত সেয়া মোৰ মাষ্টাৰ্ছ আৰু পি এইচ ডি কৰি পেলাই এজন ভাল ফিজিচিষ্ট হ'ব বিচাৰোঁ মই

সেয়াই আৰু তথাপি কোনটো মই স্পেচিফিকেলি ৰেংক ক'ব নোৱাৰোঁ এতিয়া কিমান ৰেংকত থাকিব পঢ়িছিলোঁ সেনেকেই আৰু যে ফাৰ্ষ্ট ৰেংকৰ ফাৰ্ষ্ট ৰেংকে লাগে তেনেকেই পঢ়িছিলোঁ বাট সেয়াই আৰু ৰিজাল্ট দিলে ঠিকেই ভালেই হ'ল আৰু

যিখন আমাৰ এন চি আৰ সেইখন বহুবাৰ পঢ়িছিলো হয়